নমস্কাৰ প্ৰিয় বন্ধুসকল, আজি মই এয়া লৈ আনিছোঁ কুকুৰা মাংস দৈ অকণমান দি, দৈ দুই বা তিনি চামুচমান দিলেই হ'ব, দি সানি লৈছোঁ। এইখিনি সানি পেলাই 20 মিনিটমানৰ কাৰণে ঢাকন এখনেৰে ৰাখি থ'লোঁ। আজি অকণমান বেলেগকৈ বনাম। এয়া কেৰাহীটো পাতি দিছোঁ, যেতিয়া 20 মিনিট হৈ গ'ল, 20 মিনিট নহয়, মোৰ অকণমান বেছিয়ে হৈছিল, আৰু এতিয়া কেৰাহীটো যেতিয়া গৰম হৈছে, এয়া দি দিছোঁ মিঠাতেল। এয়া মিঠাতেল দিয়াৰ পিছত মই পিঁয়াজ, নহৰু, আদা, লং, ইলাচি, ডালচেনি এনেকৈ পিচি লৈছিলোঁ, এইখিনি দি দিছোঁ। মানে গোটেইখিনি পিচোঁতে মোৰ হ'লগৈ এবাটি। পিঁয়াজ 3টামান দিছোঁ, নহৰু কেইফুটামান, আদা অকণমান টুকুৰা এটা, আৰু লং ইলাচি 2টা, ইলাচি 3টামান, আৰু লং কেইবাটাও দিছোঁ অৱশ্যে, আৰু ডালচেনি এটুকুৰা। এনেকৈ দি পেলাই এইখিনি ভাজি লৈছোঁ। আৰু এতিয়া ইয়াতে দি দিছোঁ জালুক, ঘৰৰ জালুক, সেই গতিকে বেছি দিয়া নাই, ডাঙৰ চামুচেৰে এচামুচ আৰু অকণমান দি দিছোঁ। মাংসত যদি দৈটো সানি লয়, তেতিয়া জালুকীয়াখন বনালে পানী দিব নালাগে, সেইকাৰণে দৈ সানি লৈছিলোঁ, আৰু মাংসটো কোমল হয়। দৈখিনি যদি টেঙা হয় তেতিয়া নিদিব, টেঙা দৈ দিলে খাবলৈ বেয়া হ'ব। এইখিনি মোৰ টেঙা দৈ নাছিলে, কেৰাহীত মাংসখিনি দি দিলোঁ। মাংসখিনি দি হেতাখনেৰে অকণমান সময় ভালকৈ লৰাই লৈছোঁ। অকণমান সময় লৰোৱাৰ পিছত এয়া দি দিছোঁ নিমখ জোখমতে। এতিয়ালৈকে যদি লাইক কৰা নাই, লাইক এটা কৰি দিব। এয়া দি দিছোঁ হালধি, নিমখ আৰু হালধি দিয়াৰ পিছত অকণমান সময় এনেকৈ লৰাই লৈছোঁ। যিসকলে মোৰ ভিডিঅ' প্ৰথমবাৰ চাইছে তেখেতসকলক মই নমস্কাৰ জনালোঁ। আৰু এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলটো টিপি অল কৰি ৰাখিব, তেতিয়া মোৰ ভিডিঅ' ন'টিফিকেশ্যন সবতচে আগতে পাব। ধন্যবাদ। ইয়াতে অকণমান জিৰা গুড়িও দি দিছোঁ, এটা জোখত দিছোঁ, সদায় দি থাকোঁ, সেই গতিকে পেকেটেই ঢালি দিলোঁ অকণমান। জালুক দিয়াৰ পিছত এয়া লৰাই দিছোঁ, এনেকৈ অকণমান সময় মিলাই ল'লোঁ। লৰোৱাৰ সময়ত গেছটো বঢ়াই লৈছোঁ আৰু হেতাখনে লৰাই আছোঁ। এনেকৈ লৰোৱাৰ পিছত গেছটো কমাই দিলোঁ আৰু ঢাকন এখনেৰে মাংসখিনি ঢাকি ৰাখিলোঁ। এয়া ঢাকনখন খুলি চালোঁ, গোটেই তেল ওলাই গৈছে আৰু পানীটো শুকাই গৈছে। আৰু অকণমান সময় ৰ'ব লাগিব, ৰোৱাৰ পিছত মাংসখিনি সিজিব, ভালকৈ কোমল হৈ যাব। গেছটো বহাই পেলাই এনেকৈ থকাৰ পিছত একদম শুকাই যাব, আৰু তেতিয়াই গেছটো অফ কৰি এয়া সজাই দিলোঁ প্লেটত। এনেকৈ জালুকীয়া বনোৱা নাই যদি, বনাই খাব পাৰে। আৰু ইমান দেৰি ভিডিঅ'টো চাই থকাৰ কাৰণে ধন্যবাদ জনালোঁ।